আজমল বিলাক বুলি একিয়া দেখতে এটা নতুন কথা কৈছে এটো কোৱা গানে মই ভাল পাইছো ওজনি অসমৰ গৰুচুৰ গিতাকো মই আজমল বুলি কব বিচাৰো ওজনি অসমৰ কৈলাসুৰ গিতাকো মই আজমল বুলি কব বিচাৰো বালিসুৰ গিতাকো আজমল বুলি কব বিচাৰো কাচুৰ গিতাকো আজমল বুলি কব বিচাৰো ঠিক তেনেকৈ যিবিলাক মানে ছোৱালীসুৰ কৰে কম বয়সত বিয়া কৰে সেইবিলাকো আজমল বুলি মই কব বিচাৰো আৰু উজনিত যিখিনি আছে মুখ্যমন্ত্ৰীয়ে সামগ্ৰিকভাৱে যেতিয়া অসমৰ মুখ্যমন্ত্ৰী মই ভাবো তেখেতে সেই আজমল গিতাকো সাঙুৰি লৈছে আজমলটো যেনেকৈ ধৰ্মৰ কাৰণে যদি তেওঁ কেনেকুৱা নামৰ কাৰবাক কৈছে ধৰ্মৰ ঊৰ্ধত তেখেতে উঠি সুশাসন দিয়ক উজনি অসমত বহুত ব্যভিচাৰ চলি আছে প্ৰাকৃতিক সম্পদ লুণ্ঠন হৈ আছে এতিয়া আমচাঙতে আমচাঙৰ যিটো যোৱাকালি বা ওলাই আছে এটা বন সম্পদ ধ্বংস হৈ আছে যি সময়ত বিধানসভাত মোক তথ্য দিব পৰা নাই ছাৰ্ভে অফ ইণ্ডিয়া বা ফৰেষ্ট মেপখন যে ফৰেষ্ট ভিলেজ আছিল নে কি আছিল যেতিয়া আমচাঙৰ এখন বিদ্যালয় উচ্ছেদ কৰি দিছিল তেনে সময়ত এতিয়া তাত বনাঞ্চলৰ ভিতৰত কোনোবাই ৰিজৰ্ট খুলিছে বুলি কৈছে সেইবিলাকো নিশ্চিতভাৱে আজমল বুলি মই ভাবোঁ মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে এনেকুৱা আজমলবিলাকৰ বিৰুদ্ধে ব্যৱস্থা লওক এয়া মোৰ দাবী তেনেকৈ এ পি এছ চি যিবিলাকে চাকৰি ল'লে সেইখিনিও আজমল উত্তৰ পাছাৰ বা কেলেংকাৰী 1000 কোটি টকীয়া লুণ্ঠনকাৰী সকলো আজমল তুলিয়ামে দুৰ্নীতি কৰিছে বুলি মুখ্যমন্ত্ৰী মহোদয়ে নিজে কৈছিল 2016 চনৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁক জেলত দিম তেওঁৰ দুৰ্নীতিৰ তথ্য আছে বিজেপি শাসনলৈ আহিলে তেওঁক জেলত দিম তাৰ বিপৰীতে এতিয়া মই দেখা পাইছোঁ তেওঁ হেলিকপ্টাৰত মুখ্যমন্ত্ৰীৰ লগত ঘূৰি ফুৰে সেইজনো এজন আজমল সেই গতিকে মই সকলো আজমলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা লওক আৰু মই সম্পূৰ্ণ সমৰ্থন কৰিম আৰু মোৰ দলকো মই প্ৰতিয়ন নিয়াম এনেকুৱা আজমলবিলাকৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ লগত আমি হাত মিলাব লাগে আজমলবিলাক বুলি একিয়া তেখেতে এটা নতুন কথা কৈছে এইটো কোৱাৰ কাৰণে মই ভাল পাইছোঁ উজনি অসমৰ গৰুচুৰ গিতাকো মই আজমল বুলি ক'ব বিচাৰোঁ উজনি অসমৰ কৈলাসুৰ গিতাকো মই আজমল বুলি ক'ব বিচাৰোঁ বালিসুৰ গিতাকো আজমল বুলি ক'ব বিচাৰোঁ কাচুৰ গিতাকো আজমল বুলি ক'ব বিচাৰোঁ ঠিক তেনেকৈ যিবিলাকে মানে ছোৱালীসুৰ কৰে কম বয়সত বিয়া কৰায় সেইবিলাকো আজমল বুলি মই ক'ব বিচাৰোঁ আৰু উজনিত যিখিনি আছে মুখ্যমন্ত্ৰীয়ে সামগ্ৰিকভাৱে যেতিয়া অসমৰ মুখ্যমন্ত্ৰী মই ভাবোঁ তেখেতে সেই আজমল গিতাকো সাঙুৰি লৈছে আজমলটো যেনেকৈ ধৰ্মৰ কাৰণে যদি তেওঁ কেনেকুৱা নামৰ কাৰবাক কৈছে ধৰ্মৰ ঊৰ্ধত তেখেতে উঠি সুশাসন দিয়ক উজনি অসমত বহুত ব্যভিচাৰ চলি আছে প্ৰাকৃতিক সম্পদ লুণ্ঠন হৈ আছে এতিয়া আমচাঙতে আমচাঙৰ যিটো যোৱাকালি বা ওলাই আছে এটা বন সম্পদ ধ্বংস হৈ আছে যি সময়ত বিধানসভাত মোক তথ্য দিব পৰা নাই ছাৰ্ভে অফ ইণ্ডিয়া বা ফৰেষ্ট মেপখন যে ফৰেষ্ট ভিলেজ আছিল নে কি আছিল যেতিয়া আমচাঙৰ এখন বিদ্যালয় উচ্ছেদ কৰি দিছিল তেনে সময়ত এতিয়া তাত বনাঞ্চলৰ ভিতৰত কোনোবাই ৰিজৰ্ট খুলিছে বুলি কৈছে সেইবিলাকো নিশ্চিতভাৱে আজমল বুলি মই ভাবোঁ মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে এনেকুৱা আজমলবিলাকৰ বিৰুদ্ধে ব্যৱস্থা লওক এয়া মোৰ দাবী তেনেকৈ এ পি এছ চি যিবিলাকে চাকৰি ল'লে সেইখিনিও আজমল উত্তৰ পাছাৰ বা কেলেংকাৰী 1000 কোটি টকীয়া লুণ্ঠনকাৰী সকলো আজমল তুলিয়ামে দুৰ্নীতি কৰিছে বুলি মুখ্যমন্ত্ৰী মহোদয়ে নিজে কৈছিল 2016 চনৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁক জেলত দিম তেওঁৰ দুৰ্নীতিৰ তথ্য আছে বিজেপি শাসনলৈ আহিলে তেওঁক জেলত দিম তাৰ বিপৰীতে এতিয়া মই দেখা পাইছোঁ তেওঁ হেলিকপ্টাৰত মুখ্যমন্ত্ৰীৰ লগত ঘূৰি ফুৰে সেইজনো এজন আজমল সেই গতিকে মই সকলো আজমলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা লওক আৰু মই সম্পূৰ্ণ সমৰ্থন কৰিম আৰু মোৰ দলকো মই প্ৰতিয়ন নিয়াম এনেকুৱা আজমলবিলাকৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ লগত আমি হাত মিলাব লাগে।